Hello everyone, মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া আছো পাকঘৰত আৰু আপোনালোকক যে আগৰ ভিডিঅ'টো দেখুৱাইছিলো মই কাৰৈ মাছ জীয়াই ৰাখিছিলো। তো সেই কাৰৈ মাছ কেইটা আজি বনাম বুলি ভাবিছো। বলক আপোনালোকৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত কেনে পালে জনাবলৈ নাপাহৰিব। বলক এতিয়া বনোৱা আৰম্ভ কৰো। এতিয়া মই যোগাৰ কৰি লৈছোঁ গোটেইখিনি বস্তু। নহৰু লৈছোঁ 3 ফুটা, কাৰণ নহৰু ইমান দাম হৈছে। সৰু নহৰু এটাতে 10 টকা লয়, সেইকাৰণে ডাঙৰ ডাঙৰ 3 ফুটা নহৰু দিছোঁ। আৰু জলকীয়া অলপ শুকাইছে, জলকীয়াকেইটা কেইবাটাও দিছোঁ, 7-8টা মান দিছোঁ। আৰু পিঁয়াজ লৈছোঁ, আৰু এইপিনে আছে এয়া নৰসিংহৰ পাত আৰু সৰু মানিমুনি আছে। সৰু মানিমুনি আছে আৰু ভেদাইলতা পাত মানে আনিবলৈ টাইম নহ'ল, গতিকে মানিমুনি আৰু নৰসিংহৰ পাত দিয়ে বনাম মই কাৰৈ মাছ। এতিয়া নহৰু, জলকীয়া আৰু নৰসিংহৰ পাতখিনি আৰু মানিমুনি পাতখিনি একেলগে পিচি লওঁ। তাৰপিছত পিঁয়াজ এতিয়া নিদিওঁ, পিঁয়াজ তেল মাৰোঁতে দিম। তো এতিয়া এইখিনি গোটেইখিনি মিক্স কৰি পিচি লওঁ। তো নহৰুখিনিও একেলগে দিম, জলকীয়াও একেলগে দিম মানিমুনি আৰু নৰসিংহৰ পাতৰ লগত পিছোঁতে। এতিয়া এইখিনি ধুই মেলি ৰেডি কৰি ল'লোঁ। এতিয়া পিচি লওঁ ভালকৈ। আৰু আনপিনে মোৰ মাছ বচা হৈয়ে গ'ল, যিহেতু মাছখিনি ফ্ৰাই কৰিবলৈ আছে। তাৰ আগতে এইখিনি পিচি ৰেডি কৰি লওঁ, তাৰপিছত মাছ ফ্ৰাই কৰি একেবাৰে বনাবলৈ আৰম্ভ কৰিম। এতিয়া এইখিনি পিচি লওঁ। এইপিনে এতিয়া এইখিনি পিছা হৈ গ'ল। সৰু মানিমুনি, নৰসিংহৰ পাত, নহৰু, জলকীয়া, বগা জিৰা আৰু জালুক গোটেইখিনি মিক্স কৰি একেলগে পিচি ল'লোঁ। তো এতিয়া গোটেইখিনি পিছা মেলা হৈ গ'ল, যিহেতু মাছখিনি ফ্ৰাই কৰি লওঁ। আৰু মাছখিনি ফ্ৰাই কৰাৰ পিছত গোটেইখিনি মিক্স কৰি নৰসিংহৰ পাত, সৰু মানিমুনি, জালুক, বগা জিৰা, নহৰু, জলকীয়া, হালধি, নিমখ আৰু কাৰৈ মাছ, লোকেল কাৰৈ মাছ সকলোখিনি মিক্স কৰি জোল বনাম। ৰেচিপিটো আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম। তো এইপিনে কাৰৈ মাছকেইটা ফ্ৰাই কৰি আছোঁ। হালধি নিমখ দিয়া হৈ গ'ল, ফ্ৰাই কৰি লওঁ ভালকৈ। এতিয়া মাছখিনি ফ্ৰাই হৈ গ'ল, নমাই লওঁ। তাৰপিছত নৰসিংহ আৰু মানিমুনিখিনি গোটেইখিনি মিক্স কৰি পিঁয়াজটো ভাজি লওঁ ভালকৈ। এইপিনে মাছ ফ্ৰাই কৰা তেল আছেই, যিহেতু ইমানখিনি আৰু নতুনকৈ তেল নিদিওঁ, কাৰণ নৰসিংহ মানিমুনি যেতিয়া জোল বনোৱা যায় বেছি তেল হ'লে ভালো নালাগে। তথাপিও এইখিনি মাছ ফ্ৰাই কৰা তেলখিনি বেছিয়ে হৈছে, হ'লেও এইখিনিতে দি দিওঁ আৰু কাঢ়ি নাথাকোঁ। আৰু এতিয়া এইফালে মাছখিনি নমাই লওঁ আৰু পিঁয়াজখিনি দি দিওঁ। পিঁয়াজতে এতিয়া একেলগে হালধি আৰু নিমখো দি দিম, যাতে পিছলৈ দিবলগীয়া নহয়। তো হালধি আৰু নিমখ দি দিওঁ। এতিয়া পিঁয়াজৰ লগতে হালধি আৰু নিমখো দি দিলোঁ। পিঁয়াজখিনি ভাজা হ'লে এতিয়া নৰসিংহ আৰু মানিমুনিখিনি দি দিওঁ। এতিয়া এইখিনি ভালকৈ পিঁয়াজৰ সৈতে ভাজি ল'ম। আৰু ইয়াতে একো বস্তু দিবলগীয়া নাই, কাৰণ মানিমুনি আৰু নৰসিংহখিনি পিছোঁতে মই জলকীয়া, নহৰু, জালুক, বগা জিৰা সকলোখিনি বস্তু দিয়ে দিছোঁ। আৰু এতিয়া পিঁয়াজ ভাজোঁতে মই পিঁয়াজৰ লগতে হালধি আৰু নিমখো দি দিলোঁ, গতিকে আৰু বেলেগ বস্তু দিবলৈ বাকী নাই। আৰু এইপিনে যিহেতু মাছখিনি ফ্ৰাই কৰি নমাই ৰাখিলোঁ, এতিয়া নৰসিংহ আৰু মানিমুনিখিনি অকণমান সময় ভাজি লওঁ। এইপিনে গৰম পানী কৰি আছোঁ, গৰম পানীখিনি হৈছে। আৰু এইপিনে চাওক ইমান কমি গ'লগৈ। ধুনীয়াকৈ ৰসখিনিৰ সৈতে আছিলে মিলি পেলাই, এতিয়া ৰসখিনি চুহি গ'ল, গতিকে অলপমানহে হ'ল। আৰু এতিয়া গৰম পানীখিনি দি দিওঁ, ভাজা হৈছে যিহেতু। আৰু বগা জিৰা, জালুক, নহৰু একেলগে পিচি দিয়াৰ কাৰণে গোন্ধটো বহুত ধুনীয়া হৈছে, আৰু খাবলৈও চাগে বহুত টেষ্টি হ'ব। এতিয়া গৰম পানীখিনি দি দিওঁ, কাৰণ বহুত বেছি ভাজিলেও ভাল নালাগিব। যিহেতু এনেধৰণে নৰসিংহ, মানিমুনি, ভেদাইলতা মিক্স কৰি আপোনালোকেও এনেধৰণে লোকেল মাছৰ লগত খাব পাৰে, যিহেতু আমাৰ পেটৰ কাৰণে খুব বেছি ভাল। এতিয়া গৰম পানী হৈ গ'ল, গৰম পানীখিনিও দি দিওঁ।
তো এতিয়া পানীখিনিও দি দিলোঁ, গৰম পানীখিনি, আৰু অলপ উতলিবলৈ ল'লে মাছ দি দিম। আৰু গৰম পানী দিছোঁ যিহেতু পটককৈ উতলিবলৈ ল'ব। পূৰা মানিমুনি আৰু নৰসিংহৰ উতলি আছে, আৰু এতিয়া মাছখিনি দি দিওঁ। এটা এটাকৈ মাছকেইটা দি দিছোঁ। আৰু এতিয়া মাছ দিয়া হৈ গ'ল, ঢাকোন লগাই দিওঁ, আৰু পানীখিনি অলপ কমিলে নমাই দিম। মানিমুনি আৰু নৰসিংহৰ কাৱৈ মাছৰ জোল ৰেডি হৈ যাব। তো এতিয়া মোৰ গোটেইখিনি বনোৱা মেলা হৈ গ'ল, এতিয়া ভাত খাবলৈ লওঁ। তো আজিৰ ৰেচিপিটো কেনে পালে জনাব। মানিমুনি, ভেদাইলতা, নৰসিংহৰ পাত, এই সকলোবোৰ বস্তু আমাৰ শৰীৰৰ কাৰণে বহুত বেছি ভাল। কেঁচা চাটনি বনাই খালেও ভাল, বা এনেধৰণে জোল বনাই খাব পাৰে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল, ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, গুড নাইট, লাভ ইউ অল।